Monogor Dola, Uber, repeat Saloko Protibat, Petrolo, Mulobit, Birute, a Protibat, Goddess Gurune, Hedrotalot, Protibat, Hibostok or Salokole. Petrolo Dambit, Nupate, Hara, Bridhi, Nokora, Babe, Protibat, Hibostok or Salokole. Monogor Dola, Uber, repeat Saloko Protibat, Petrol, Diesel, Mulobit, Birute, Hibostok or a Protibat. Goddess Gurune, Hedrotalot, Protibat, Hibostok or Salokole, Petrolo Dam, Bridhi, Nupate, Hara, Bridhi, Nokora, Babe, Protibat, Kora de Kazai, Salokolo. প্রথম স্টেপটো হল কি 103 টাকা লিটার হৈ গল পেট্রোল কিন্তু ভাড়া হৈছে আপোনাৰ 18 টাকা 25 টাকা ভাড়া কিন্তু তেনে কেটো আমাৰ নুপুছাই কি কাৰণ ভাড়া যদি আপোনাৰ 25 টাকা বা 26 টাকা উঠে তাৰ আপোনাৰ 7 টাকা কাটিব কাটা পিছত তাৰ পিছত আপোনাৰ মিনিমাম ভাড়া আপোনাৰ 17 ৰুপি সমান লগত থাকে হেনেকে আমাৰ 17 ৰুপি দি কি তেল ভৰাম কি খাম কি নিজে দিনটো লগন ভগনে থাকো একো নুখোৱাকে তেনেকে ভাড়া মারি রেকো আমি 100 টাকা ভাড়া মারিলে তেওঁ লোকে 30 টাকা কাটি নিয়ে প্লাস আমার তেলৰ খৰচ আছে আপোনাৰ ধৰি লওক 30 টাকা 40 টাকা আমার তেলৰ খৰচ আছে লাষ্টত যায় তেওঁ লোকক দিয়া আৰু আমি তেলৰ খৰচ গৈ কিনে আপোনাৰ 100 টাকা পৰিয়ে যায় লাষ্টত আমি দিনটো কষ্ট কৰি কিনে 100 টাকা যদি আমি 50 টাকা নে পাও তেতিয়া হলে তেনেকে আমি ইমান কষ্ট কৰি কি লাভ আছে মেইন আপোনাৰ কাৰণটো হল আপোনাৰ তেলৰ দামটো 104 টকা হৈ গৈছে 104 টকা হৈ গৈছে তো আপোনাৰ আমাৰ কোম্পানী বিলাকে কি কৰিছে যিমানে তেলৰ দাম বাঢ়িছে হিমানে আপোনাৰ ভাড়াটো কমাই দিছে এটা আমি মানুহৰ লগত আৰগিউ কৰিও ভাল নালাগে সব টাইমত ৰাতি বাবা হুই থাকা মানুহৰ লগত কি টকা দেখাইছে কিমান দেখাইছে কত যাব সেইবিলাক কৰি আমাৰ ভাল নালাগে তো তাৰ কাৰণে আমি ভাবিলোঁ আমি ভাড়াই নামাৰো আমি এৰি দিছোঁ আৰু মানে আমি ভাবিছোঁ যে এটা এপ নতুনকৈ এপ এটা ওলাওক যাতে যোনটো এপত আমি সেইটো এপতে মাৰিম বাকী বহিৰাগত কোম্পানীকেইটাক বয়কট কৰিব লাগে অসমৰ উপনিৰ্বাচনৰ মাজত মাত্ৰ চাৰিটা দিন ৰাজ্যত তুংগত উঠিছে এতিয়া উপনিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি মৰিণীত ৰূপজ্যোতি কৰ্মীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনহাতে থাওৰা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁইৰ হৈ প্ৰচাৰ অভিযান চলাব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে গোহাঁইগাঁৱত কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাব এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে উপনিৰ্বাচনৰ মাজত মাত্ৰ চাৰিটা দিন বাকী আছে ৰাজ্যত এতিয়া তুংগত উঠিছে উপনিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি মৰিয়নীত ৰূপজ্যোতি কৰ্মী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনহাতে থাওৰা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁইৰ হৈ প্ৰচাৰ অভিযান চলাব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে গোহাঁইগাঁৱত কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাব এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে